পাছতো শিবসাগৰত সম্পূৰ্ণ নহল ফেন্সিং স্থাপনৰ কাম। সৌৰশক্তি ব্যৱহাৰে হাতীৰ উপদ্ৰৱ ৰোধ কৰিবলৈ 2019-20 বৰ্ষতে আৰম্ভ কৰিছিল ফেন্সিং নিৰ্মাণৰ কাম। 28,26,510 টকাৰ প্ৰকল্পটো নিৰ্মাণ সম্পূৰ্ণ নকৰি আধাতে কাম সামৰাত এতিয়া তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে। প্ৰকল্পটো সম্পূৰ্ণ কৰিবলৈ বহুবাৰ বন বিভাগক আবেদন জনোৱা হৈছিল যদিও দুবছৰে কেৱল খুঁটা কেইটা পুতিয়ে দায়িত্ব সামৰিলে বিভাগে। আৰু এই সন্দৰ্ভত সাংবাদিক প্ৰদীপ গগৈৰ বিশেষ প্ৰতিবেদন। আছে গৰু নাবাই হাল, থকাতকৈ নথকাই ভাল, বৰ্তমান এই প্ৰবচন ফাঁকি খাটিছে শিৱসাগৰৰ অফলাৰ এটা সৌৰশক্তি প্ৰকল্পত। মই পোনপ্ৰথমে এটা দৃশ্য দেখুৱাইছোঁ। এয়া হৈছে এক ধুবাং বাং বুলি ক'ব লাগিব, কাৰণ এই খুঁটাবিলাক যি দেখিছে যে বন্যহস্তি প্ৰৱেশত বাধা দিবলৈ ইয়াত সৌৰশক্তি চালিত ফেন্সিং ইয়াত বহুৱাৰ কথা আছিলে, ফেন্সিং স্থাপনৰ কথা আছিলে। কিন্তু 6 কিলোমিটাৰ প্ৰকল্পলৈ মাত্ৰ 2 কিলোমিটাৰমানতহে ফেন্সিঙৰ ব্যৱস্থা কৰিলে, বাকী কেৱল খুঁটাকেইটা স্থাপন কৰিয়ে দায়িত্ব সামৰিলে বন বিভাগে। ইয়াৰ যাৰ ফলত বৰ্তমান আজি দুবছৰ দিনে কেৱল এই খুঁটাবিলাক এনেদৰে পেলাই থোৱা হৈছে, খুঁটাবিলাক স্থাপন কৰিয়ে দায়িত্ব সামৰিলে আৰু ফেন্সিঙৰ কোনো ব্যৱস্থা নকৰিলে, যাৰ বাবে প্ৰতি বছৰে বন্যহস্তৰ ইয়াত বিপুল পৰিমাণৰ ক্ষতি সাধন কৰে অফলা অঞ্চলত। আৰু বন্য ইয়াত স্থানীয় লোক আছে, কি ক'ব? হয়, আমি খুব এই আঁচনিটো ৰূপায়ণ কৰিবলৈ যেতিয়া আৰম্ভ কৰিছিলে, যিহেতু মানুহ আৰু বন্যহস্তিৰ যিটো সংঘাত, কৃষক ৰাইজক সুৰক্ষা দিয়াৰ সকাহ দিয়াৰ কাৰণে আঁচনিটো সফল ৰূপায়ণ হ'ব বুলি আমি খুব আশাৰে বাট চাই আছিলোঁ। কিন্তু দুবছৰ দিন তেওঁলোকে এই আঁচনিটোৰ নামত তেওঁলোকে খুঁটা পুতি গ'ল, 6 কিলোমিটাৰ দূৰত্বৰ খুঁটা পুতি গ'ল। কিন্তু আগৰ আপোনাৰ প্ৰাৰম্ভিক 2 কিলোমিটাৰ মানত তেওঁলোকে ফেন্সিং চেন্সিং লগালে, কিবা কিবি লগালে, ছ'লাৰ ছিষ্টেম লগালে। কিন্তু তাৰ 4 কিলোমিটাৰ যোৰা যি খুঁটা, ইয়াত কোনো ধৰণৰ ফেন্সিঙো নলগালে। বন বিভাগে ইয়াৰ কোনো দায়িত্বও লোৱা নাই। এতিয়া তেওঁলোকৰ লগত আমি যোগাযোগ কৰিছোঁ, যিহেতু খুঁটাখিনি আছে, ইয়াত ফেন্সিংখিনি লগাই পেলাই ইয়াত যিটো ছ'লাৰ ছিষ্টেম, ইয়াত ছ'লাৰ ছিষ্টেম য'ত য'ত বহুৱাব লাগে তেওঁলোকক বহুৱাবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। কিন্তু তেওঁলোকে এটা কথাই আমাক কৈ থয় যে ইয়াত ঠিকাদাৰ পলালে, কাম কৰা মানুহজন পলালে, কাম কৰা মানুহ নাই বুলি তেওঁলোকে আমাক জনাই আছে।